Ramo Rajot, Ami Hokolu, Hong Kong Guzonai Koguse, Jami Hokolu, Ekalekaku, Hea, Holgo Amar, Hotro, Hotromanes Hotro, Hokolu, Ekalekake, He Ram, Ramu, He Kotakus, Jami, Hokolu, Ekalekaku, Hormo, Dormor Luke, Hokolu, Bivino, Paha, Bivino, Dormor Luke, Ami Ekalekakim, He Holgo Ramrajo, Ramrajo, Hindu Ramrajo, Norhoi, Ramrajo, Holjotami, who can't be Hompode Taku, who said Taku, He Ramrajo. হয়তো আমাৰ ভাৰতৰ ঐতিহ্য নাজানে ভাৰতৰ ইতিহাস নাজানে সেইকাৰণে কৈছে স্যার ৰামৰ ৰাজ্যত আমি সকলো শংকৰ গুৰজনাই কৈ গৈছে যে আমি সকলো একেলগে থাকো হেয়াই হলগৈ আমাৰ সত্র সত্র মানে সত্র যে সকলো লোক একেলগে থাকে হে ৰাম ৰামেও হে কথা কৈছে যে আমি সকলো একেলগে থাকো সকলো ধৰ্ম ধৰ্মৰ লোক সকলো বিভিন্ন ভাষা বিভিন্ন ধৰ্মৰ লোক আমি একেলগে থাকিম হেয়াই হলগৈ ৰামৰাজ্য ৰামৰাজ্য হিন্দু ৰামৰাজ্য নহয় ৰামৰাজ্য হল যত আমি সুখ শান্তি সম্পদে থাকো সুস্বাস্থ্যে থাকো হেয়া ৰামৰাজ্য কিছুমানে ইয়াক আকৌ হিন্দুত্বকৰণক লৈ হয়তো আমাৰ ভাৰতৰ ঐতিহ্য নাজানে ভাৰতৰ ইতিহাস নাজানে সেইকাৰণে কৈছে।